আজি পাকঘৰত আমাৰ হৈতে আছে সেই মুম্বাইৰ পৰা বা বম্বেৰ পৰা ৰাজেন ৰাজখোৱা ডাঙৰীয়া। কিন্তু ৰাজেন ৰাজখোৱা ডাঙৰীয়া বয়স কিমান হৈছে? এইবাৰ মোৰ 70 হৈছে। ড্ৰাইভাৰীৰ লগত আপোনাৰ ক্লোজ ইণ্টাৰেকশ্যন আছে? তেওঁ মোৰ চিনিয়ৰ আছিলে, তেওঁ মোক ৰেগিং কৰিছে। এভৰি টাইম ইউ স্পীক দিছ লেংগুৱেজ ইউ হেভ টু ট্ৰেঞ্চলেট ফ্ৰম ইউৰ মাদাৰ টাং। এতিয়া হলহলীয়াকৈ ইংৰাজী কৈছে, তাৰ আঁৰত চাবানা আজমি। যে কাৰোবাক যদি ধাৰ দিয়া হয় সেইটো আপুনি দান দিলে, যদি ঘূৰি আহে সেইটো বোনাছ। ৱাটছ মি টুডে নিউজ 18 পলিটিকেল পাকঘৰ, আই এম ৰাজেন ৰাজখোৱা।